আজি যথেষ্ট আবেগিক হৈছো আপোনালোকৰ এই সমন্বয় শোভাযাত্ৰাৰ এই অনুষ্ঠানত উপস্থিত থাকিবলৈ পাই। গৰ্বেৰে মোৰ বুকু উফন্দি পৰিছে, কিয় জানেনে? পোৱা মক্কাত যেতিয়া উদ্বোধন কৰিছিলে শ্ৰদ্ধাৰ খাদিম ডাঙৰীয়া আৰু হয়গ্ৰীৱ মাধৱ মন্দিৰৰ দলৈ ডাঙৰীয়াই, তেওঁলোক দুয়ো উদ্বোধন কৰাৰ পিছত ইজনে সিজনৰ গালত ধৰি চুমা আদান প্ৰদান কৰিছে। গৰ্বেৰে বুকু উফন্দি পৰিছে যে এইখন অসমভূমিৰ ছোৱালী মই, এইখন মোৰ সোণৰ অসম। আৰু আবেগিক হৈছো অথনিৰ পৰা চাই চাই, এই যে ভিৰত ঠেলা হাঁচাত ইজনে সিজনৰ ঘাম, এজনৰ ঘাম আনজনৰ ঘাম লাগিছে ইজনৰ সিজনৰ গাত। এজন যদি আক্ৰাম, এজন হৈছে ৰমেন, এজন হৈছে যদি নাছিৰ, এজন হৈছে ৰাহুল, এইফালে এগৰাকী যদি নাছি আফ্ৰিদা, এগৰাকী হৈছে মালতী। সঁচাকে গৌৰৱ অনুভৱ কৰিছো যে এইখন অসমভূমিৰ ছোৱালী মই। আজি এই মোৰ প্ৰায় 20 বছৰমান হ'ল, 20 বছৰমান আগতে আহিছিলোঁ, তেতিয়া তেনেই সৰু আছিলোঁ, বাৰু এতিয়াও সৰুৱে, বা যি হওক প্ৰায় 20 বছৰমান আগতে মোৰ সৌভাগ্য হৈছিল এই সমন্বয় শোভাযাত্ৰাত অংশগ্ৰহণ কৰাৰ। আজি 20 বছৰৰ মূৰত এই যি 1992 চনত 27 বছৰ অতিক্ৰম কৰিলে এই সমন্বয় শোভাযাত্ৰাই, এনে এক শক্তিশালী শান্তিৰ বাৰ্তা প্ৰেৰণ কৰিছিল তেতিয়াও আৰু আজিও সাম্প্ৰতিক সময়ত এই শোভাযাত্ৰাই এনে এক বাৰ্তা প্ৰেৰণ কৰিছে কেৱল অসমতে নহয় বিশ্বলৈ, বিশ্বতে এনে এক শোভাযাত্ৰা, এনে এক সমন্বয় শোভাযাত্ৰা, এনে এক অনুষ্ঠান বিৰল য'ত দুটা ধৰ্মাৱলী লোক, হিন্দু আৰু মুছলমান ধৰ্মাৱলী লোকে একেলগে এক শোভাযাত্ৰাৰ, সমন্বয়ৰ শোভাযাত্ৰাত ইমান সুন্দৰকৈ, ইমান মিলাপ্ৰীতিৰে, সম্প্ৰীতিৰে কি সুন্দৰকৈ আগুৱাই আহি এই বাৰ্তা প্ৰেৰণ কৰিছে বিশ্বলৈ। আজি মই বিচাৰোঁ যে বিশ্বলৈ এই বাৰ্তা প্ৰেৰণ হওক, শান্তিৰ বাৰ্তা প্ৰেৰণ হওক, যে পোন প্ৰথমে হৈছে মানৱ ধৰ্ম, তাৰ পিছতহে আমাৰ ধৰ্ম আহিব, কিন্তু প্ৰথমে মানৱ ধৰ্মই হৈছে শ্ৰেষ্ঠ ধৰ্ম। আৰু তাতোতকৈ ডাঙৰ কথা, অসমীয়াই আজি দেখুৱাই দিলে যে অসমত জাতিৰ ঊৰ্ধত একোৱেই হ'ব নোৱাৰে। আহিব সময়ে সময়ে অপশক্তিয়ে চেষ্টা কৰিব আমাৰ এই সমন্বয়, আমাৰ এই সম্প্ৰীতি ভাঙিবলৈ চেষ্টা কৰিব, কিন্তু আজি মই যুৱ প্ৰজন্মক দায়িত্ব দিছোঁ যে যুৱ প্ৰজন্মই এই দায়িত্ব পালন কৰিব লাগিব। আগন্তুক আহিবলগীয়া সময়ত যিমান অপশক্তিয়ে চেষ্টা নকৰক কিয়, আমাৰ এই মিলাপ্ৰীতি, আমাৰ এই সমন্বয়ৰ এনাজৰি ভাঙিবলৈ যিমানেই চেষ্টা নকৰক কিয়, এই যুৱ প্ৰজন্মই কিন্তু আমাৰ যি এই শান্তি, আমাৰ ঐক্যতান এই আগবঢ়াই নিব লাগিব, তাৰে মই যুৱ প্ৰজন্মক দায়িত্ব দিছোঁ। আৰু লগতে মোৰ দুটামান অভিজ্ঞতা, মই বোম্বেত নাচিবলৈ গৈছিলোঁ এবাৰ, আজি এই কথাবিলাক ইয়াতে বহি থাকোঁতে আকৌ মনত পৰিছে। মই নিতুমণি শইকীয়া ডাঙৰীয়াৰ এটা অনুষ্ঠানত কৈছিলোঁ, যদি চাইছিলে, মই মুম্বাইলৈ যেতিয়া আই লাভ ইউ ছবিখনৰ শ্বুটিং কৰিবলৈ গৈছিলোঁ, তাতে আখৰা চলি আছিল, নাচৰ আখৰা চলি আছিলে, তাৰ মাজতে মই মোৰ লগত যিকেইগৰাকী নৃত্যশিল্পী আছিল, মই ক্ৰমান্বয়ে সুধি গ'লোঁ যে, প্ৰথমে ক'লোঁ যে মই অসমৰ বৰষাৰণী বিষয়া, বৰ্ষাৰণী বিষয়া, মই আছামছে হওঁ, অসমীয়া মোৰ জাতি, আপোনালোক কোনটো কমিউনিটিক বিলং কৰে, মানে কোনটো জাতিৰ আপোনালোক? এগৰাকীয়ে ক'লে মই মহাৰাষ্ট্ৰিয়ান, এগৰাকীয়ে ক'লে মই গুজৰাটী, আৰু এগৰাকী আছে, তেখেতে ক'লে মই মহম্মদিয়ান। মই বুজি পোৱা নাছিলোঁ প্ৰথমতে যে মহম্মদিয়ান মানে কি ক'ব চেষ্টা কৰিছে। তেতিয়া মই সুধিলোঁ কি ক'লে, কৈছে মহম্মদিয়ান। তেতিয়া আন এগৰাকীয়ে ক'লে যে ও ইছলাম ধৰ্মছে হে। তেতিয়া মই ক'লোঁ যে মই ধৰ্ম সোধা নাই, মই আপোনাৰ জাতি সুধিছোঁ, কোনটো জাতিৰ আপুনি? মই মহম্মদিন। মই বুজা নাছিলোঁ, কিয় বুজা নাছিলোঁ জানেনে? কাৰণ অসমত মই কাহানিও শুনা নাই এষাৰ কথা। অসমত যেতিয়াই কোনোবাই কাৰোবাক সোধে, প্ৰত্যেকে উত্তৰ দিয়ে যে মই অসমীয়া। আজি যদি আজি ভোগালী বিহুত অসমীয়া হিন্দু এঘৰত যদি লাড়ু পিঠা বনাইছে, তেতিয়াহ'লে অসমীয়া মুছলমান ঘৰতো সমানে সমানে লাড়ু পিঠা বনাইছে। সেয়া মই দৃঢ়তাৰে ক'ব পাৰোঁ, অইন নালাগে। হাজোৰ ইয়াতে ইমান এই সমন্বয়ৰ এই অনুষ্ঠানৰ লগতে আৰু এক সুন্দৰ উদাহৰণ, গণেশ তোলা আৰু ফকীৰ তোলা বুলি ইয়াতে দুটা চুবুৰী আছে, একেলগে শান্তিৰে সহবাস কৰে, তেওঁলোকৰ মাজত কোনো বিভাজন নাই, কোনো দেৱাল নাই, কোনো বেৰা নাই। তাতকৈ আৰু ডাঙৰ সমন্বয়ৰ উদাহৰণ আৰু কি লাগে? অসম যে এখন
ধর্ম নিরপেক্ষ রাজ্য ইয়ার বার্তা যাওক আজি বিশ্বলৈ এ শান্তি সমন্বয় অটুট থাকক তারে মই আজি এক মাঘর দিনাখন ভগবানের ওসর প্রার্থনা জানাইছো। মাতটো অকমান মোৰ নহয় যেন লাগিছে নহয়নে, কাহি কাহি অবস্থা নাই বাজি হোক। আৰু আৰু এটা ঘটনা যিয়ে মোক আবেগিক কৰি তোলে, মৰিয়নি ন কছাৰীত ৰাস কৰিব গৈছিলোঁ। ৰাস কৰি থাকোঁতে এই দৈৱকীৰ দুটা তাতে মানুহে কৰে ৰাস অভিনয় কৰে, গতিকে মই দৈৱকীৰ চৰিত্ৰত অভিনয় কৰিছিলোঁ। অকণমান সময় উইংজৰ কাষত বহি থাকোঁতে এজন ভদ্ৰলোকে মোক ৰাসৰ বিষয়ে, আমি আলোচনা কৰি আছিলোঁ, তেখেতে মোক ৰাসৰ বিষয়ে কৈছে, শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলাৰ বিষয়ে আমি বহু সময় আলোচনা কৰিছিলোঁ। শেষত মোৰ ভাল লাগিল মানুহজনৰ লগত কথা পাতি, আৰু মই মানুহজনক সুধিলোঁ, দাদা আপোনাৰ নামটো কি? মানুহজনে ক'লে মোৰ নাম তছদ্দুক আহমেদ। তাতে মৰিয়নি ন কছাৰীত ইছলাম ধৰ্ম আৰু হিন্দু ধৰ্মৰ লোকে একেলগে মিলি শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা আয়োজন কৰে, আৰু যিখন পথাৰত কৰে সেই পথাৰখন ইছলাম ধৰ্মৰ লোকৰ পথাৰ। গতিকে এইখন অসমত কোনোবাই যদি সাম্প্ৰদায়িক ৰাজনীতি কৰিব বিচাৰে, সেই সাম্প্ৰদায়িক ৰাজনীতি কিন্তু তিষ্ঠি থাকিব নোৱাৰে, এই অসমীয়া ৰাইজে ওফৰাই পঠিয়াব। মই বৰ বেছি দীঘলীয়া নকৰোঁ, আৰু যথেষ্ট বক্তা আছে, আৱেগিক হৈছোঁ আপোনালোকক দেখি। এই মৰম, এই ভাতৃত্ববোধ জীয়াই ৰাখক, হাজোৰ প্ৰায় এই সমন্বয়ৰ বাৰ্তা সমগ্ৰ বিশ্ব তথা অসমতে বিয়পি পৰক, যে কেনেকৈ অসমীয়া বিভিন্ন জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আমি কেনেকৈ মৰমেৰে, মৰম চেনেহৰ মাজেৰে আমি কেনেকৈ বসবাস কৰোঁ এই অসম ভূমিত, সেই বাৰ্তা চিৰকাললৈ এই আকাশে বতাহে প্ৰেৰণ হওক, তাকে মই কামনা কৰিছোঁ। আৰু লগতে এই মঞ্চৰ পৰা মই এটা বিশেষ আহ্বান জনাব বিচাৰিছোঁ। আজি যি পৰিস্থিতি, সেই পৰিস্থিতিৰ যি এক আইন, সেয়া হয়তো কোনোবাই মানে কোনোবাই নেমানে, কোনোবা বিপক্ষে কোনোবা সপক্ষে। বিপক্ষে আজি সমগ্ৰ অসমবাসী জামুৰ খাই উঠিছে, সপক্ষে হয়তো পাৰ্টিৰ কিছু লোক বা পাৰ্টিৰ সমৰ্থকসকল সপক্ষে থাকিব, সেইটো স্বাভাৱিক। কিন্তু আমি যাতে এটা কথা পাহৰি নাযাওঁ, মই কৰজোৰে অনুৰোধ কৰিছোঁ, গুৰিতে কিন্তু আমি সকলো অসমীয়া। গতিকে ছ'চিয়েল মিডিয়াত এজনে আনজনক গালি দি বেয়া কথা কৈ যাতে আমাৰ মাজত থকা সেই অসমীয়া টান, অসমীয়া পৰিচয়টো যাতে আমি হেৰুৱাই নিদিওঁ, তাৰে মই আজি এই পুণ্য মঞ্চৰ পৰা সকলোলৈ আহ্বান জনাইছোঁ। এইখিনিকে কৈ মই দীঘলীয়া নকৰোঁ, পুনৰবাৰ ডাইলগ আচলতে এই মঞ্চসমূহত কৈছোঁৱে, পাহৰিছোঁ, এটা ৰত্নাকৰৰ চুটি সংলাপ কৈছোঁ। মই এনে জিনা বাইদেউতকৈ ওখ বুলি ভাবিছিলোঁ নিজকে। এটা চুটি ডাইলগ আছিল, মই বিভিন্ন জেগাত কৈছিলোঁ প্ৰচাৰৰ কাৰণে যাওঁতে, নায়ক নায়িকাৰ মাজত অভিমান চলি থাকে, আপোনালোকে চাইছে ৰত্নাকৰখন, তাৰপিছত এতিয়া ছোৱালী মানুহবিলাক বৰ অভিমানী হয়, মানে সহজে মানে মানি নলয়, আৰু সেইটো গুণ ভাল লাগে, ল'ৰাবিলাকে সেই গুণটোৱে ভাল পায় অৱশ্যে, ছোৱালীৰ মিছা ক'লে কিটা ল'ব। তাৰপিছত এতিয়া মাতিবও মন গৈছে, ভুল ধাৰণা ভাঙি গ'ল, এতিয়া মাতিব মন গৈছে, মিঠাই আনিছে নায়কে, গতিকে নায়িকাই কিনো ক'ব আৰু লাহেকৈ কৈছে, মিঠাইটো চাগে টেষ্টিয়ে হ'ব, কোনোবাই খুৱাই দিলে খাই দিব পাৰি। গতিকে এনেকৈ ভাতৃত্ববোধৰ যি মিঠা সোৱাদ, সেই মিঠা সোৱাদ প্ৰত্যেকজন অসমীয়াৰ মুখত, প্ৰত্যেকজন অসমীয়াৰ অন্তৰত চিৰস্থায়ী হওক, তাৰে কামনা কৰি জয়।